22 দিন পূৰ্বে জন্ম হোৱা এজনী কণমানি। জন্মৰ পিছতে পিতৃ মাতৃয়ে তাইৰ নাম থৈছিল তবস্যুম। কিন্তু আজি তবস্যুমে পাইছে এক নতুন নাম, আৰু এই নতুন নামটো হৈছে সাগৰিকা। ইমান বাৰিষাত হৈছে, ইমান সাগৰৰ মাজত, সেইকাৰণে মই সাগৰিকা দিছোঁ তাইৰ নাম। সাগৰিকা এতিয়া কেৱল এটা নাম নহয়, এই কণমানিজনী এতিয়া হৈ পৰিছে হিন্দু ইছলাম ধৰ্মৰ মাজত থকা সম্প্ৰীতি আৰু একতাৰ প্ৰতীক। গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পাতালত 22 দিন পূৰ্বে জন্ম হৈছিল কণমানিজনীৰ। হাস্পাতালৰ পৰা মৰিগাঁৱৰ ভুৰা গাঁৱৰ নিজ গৃহলৈ উভতিছিল পৰিয়ালটো, কিন্তু ভয়াৱহ বানত বন্ধ হৈ পৰিছিল ঘৰলৈ যোৱাৰ বাট। নাৱতে সময় কটাবলৈ বাধ্য হৈছিল পিতৃ মাতৃ। কিন্তু এনে সময়তে মৰিগাঁৱৰ বাখৰবৰীৰ শিক্ষক দেৱলাল দাস আৰু তেওঁৰ পৰিয়াল আগবাঢ়ি আহিল ইছলাম ধৰ্মাৱলম্বী পৰিয়ালটোৰ কাষলৈ। 22 দিন পূৰ্বে জন্ম হোৱা নৱজাতকক লৈ মুছলমান ধৰ্মাৱলম্বী পৰিয়ালটো আহিল দেৱলাল দাসৰ আলহী হৈ। দেখিছোঁ যে এটা কণমানি শিশু তেওঁলোকে লৈ এইফালে বৰষুণৰ যি সমস্যা, এইখিনি সময়ত তেওঁলোকে কেনেকৈ থাকিব, সেইকাৰণে আমাৰ ঘৰলৈকে লৈ আহিলোঁ, আশ্ৰয় দিলোঁ আৰু এতিয়াও আছে আৰু। সাগৰ সদৃশ বানৰ মাজত দেৱলাল দাসৰ আলহী হৈছে এই কণমানিজনী, আৰু সেইবাবেই তাইৰ নাম ৰখা হৈছে সাগৰিকা। ইমান বাৰিষাত হৈছে, ইমান সাগৰৰ মাজত, সেইকাৰণে মই সাগৰিকা দিছোঁ তাইৰ নাম। মানৱ ধৰ্মই সদায়েই সবাতোকৈ ঊৰ্ধত, এই কথা পুনৰবাৰ প্ৰমাণ কৰিলে কণমানি সাগৰিকাই। কেমেৰা পাৰ্চন ৰঞ্জনৰ সৈতে মৰিগাঁৱৰ পৰা প্ৰাঞ্জল দাস, নিউজ লাইভ।